এইখিনি জেগা কি সময় কৰি আছে। আজি শনিবাৰ আছিল, দিনটো কি কৰিম কি নকৰিম বুলি ভাবি থাকি পেলাই ফুৰিব যোৱা হ'লো। আমি ফুৰিব যাম বুলি পেলাই আৰু ওলাই আহিলোৱে আৰু ওলাই আহি পেলাই এতিয়া আহি আছোঁ। এই ৰাস্তাটো দেখিছেনে, কি ফটফটীয়া ৰাস্তা। আজি মই ফুৰিব আহিলোঁ, আপোনাৰ ৰেষ্টুৰেণ্টত আহিলোঁ, কিন্তু এতিয়া বনবিলাক গজা নাই, অলপ অলপ গজছি আৰু ভালো লগা হৈছে পৰিৱেশটো। এতিয়া আগষ্ট মাহত বেছিকৈ বন গজে। তাৰপিছত আমাৰ চলি ইয়াত আহিছে, ফটো উঠাত ব্যস্ত হৈ আছে। 50 টকাও লয়। সেয়াই আৰু মানে দিনটো আজি উপভোগ কৰিব লাগি আহিলোঁ। এটা ফটো উঠিব লাগি আহি পাই উঠি পেলাই আৰু মোৰ মোচন নাহিলে আৰু এয়া ইফালে একবাৰ গৈছোঁ, সিফালে একবাৰ গৈছোঁ, এৰি দিয়ে দমৰা আৰু এয়া ঘূৰি আছোঁ। মানে ফটো উঠা লোকেশ্যন বিচাৰি আছোঁ। এই লোকেশ্যনৰ জেগাত আহিও আকৌ লোকেশ্যন বিচাৰিছোঁ। মোচন দেখিছে কি মোচন তাৰপিছত এইয়া এই দেখিছা, এইয়া মোচন বাপ বাপ মুগদাৰ মাৰিব মই জাগা পাওঁ নাই আৰু ইয়াতেহে মাৰিব গৈছোঁ। মানে কৈছোঁ নহয়, এই চব নিমখ মোৰ মাথাতহে আছে বেছিকৈ। তাৰপিছত হোৱাই নহয়, ইয়াত এটা মোচন দিলোঁ। মোৰ মাথাটো বিষাল, অলপ বিষাওঁতে দুচক দিলোঁ, মাথাটো মালিচ কৰিব লাগি। এয়া কি মজা লাগছে, উফি মালিচ কৰি উঠি পেলাই আন্ধাৰ হোৱাৰ পিছত আকৌ এয়া পোহৰ হ'ব আৰু মানে মোচন কেমেৰা এটা চিষ্টেম থাকে, এই চিষ্টেম এয়া পোহৰ হৈ গ'ল। এসোপা কৰি ফুৰি আছোঁ আৰু আজি। এয়া নদীৰ পাৰত থিয় হ'লোঁ, থিয় হৈ পানীগিলা চাই আছোঁ। প্ৰকৃতিৰ বস্তুগিলা সঁচাকৈ দেই বৰ ধুনীয়া, কিন্তু আমি প্ৰকৃতিখন ভাল কৰি ৰাখিব লাগে। গধূল হ'ল কিন্তু ইয়াৰ মোচন কমা নাই বেটাৰ, মানে কি ক'ম আৰু এই চলিটোক। দি আৰু একবাৰ হাত মেলি দিয়া, বঢ়িয়া এনেকৈ মোচন লগাই থাকি তই। ফটো উঠিলোঁ, উঠি পেলাই ঘৰমুৱা হ'লোঁ। ৰাতিও মানে সন্ধিয়া হ'বৰ টাইম হ'লতো, ৰোজা ৰাখি আছোঁ, ইফতাৰ কৰিব লাগিব। এটা কথা এটা লক্ষ্য কৰিব আপোনালোকে, ইয়াতে গোটেই তামোলৰ গছ, সেয়া তামোল, মানে ধান খেতি ইয়াতে নকৰে নেকি হাতীৰ কাৰণে, হাতী ওলাই ইয়াতে আকৌ, সেইকাৰণে মানুহবিলাকে চব তামোলৰ বাগান কৰিছে। এইবিলাক এই তামোলৰ বাগান আৰু আছে গোটেই ৰাস্তাটোৱে, মানে যাৰ যিমান মাটি আছে চব তামোল। এই সৰু সৰু বাগান লগাইছে, এইবিলাক তামোলে আৰু ইয়াতে তামোলৰ দামটো কম নেকি, ইয়াতে তামোলৰ বেপাৰখন ভাল হ'লে তামোলটো উঠাব পৰা গৈছে। তাৰপিছত আহিলোঁ, আহি টঙলা পালোঁ। টঙলাত ক্ৰিকেট খেলা হৈ আছে, ক্ৰিকেট খেলাখন অলপ টাইম চালোঁ, চাই কিবা কিবি খালোঁ, খাই উঠি পেলাই আৰু ঘৰমুৱা হ'লোঁ আৰু।